এইখন হইছে 2021 ৰ BS6 ৰ যোদ্ধা 17 মডেল গাড়ীখন আপোনাৰ ইমান ধুনীয়া হৈ আছে মাত্ৰ গাড়ীখন কাষ্টমাৰ লৈছিল লৈ কিনে বেছি দিন চলাব পৰা নাই তো ফাইনেন্সত আনিছে গাড়ীখন তো ফাইনেন্সৰ পৰা আমি উঠাইছো গাড়ীখন তো এইখন গাড়ী প্ৰাইচটো ৰখা হৈছে আপোনাৰ 360 360000 কাগজপত্ৰ এভৰিথিং ওকে পাব এখন হৈছে আপোনাৰ 2022 ৰ গাড়ী তো কাস্টমার লৈছিল গাড়িখন নতুন লৈছিল তো কিবা কাৰণত তেখাতে কিস্তিটো মিস কৰিছে তো ফাইনেন্সত আনিব লগা হৈছে গাড়িখন তো এটো টানা গাড়ি হয় সাক গাড়ি কোনোবা যদি কন্টেইনার বডি লাগে বুলিও ভাবে এখন কন্টেইনার বনায়ো চলাব পাৰিব নমস্কাৰ ৰিজু দেৱৰ আৰু এটা ভিডিঅ'ত আপোনালোকক স্বাগতম আজি মই আহিছোঁ এখন কমাৰ্চিয়েল ডিলাৰৰ যত আপোনালোকে পাব অকল কমাৰ্চিয়েল গাড়ী তো কোনোবাই যদি ভাবিছে যে কমাৰ্চিয়েল গাড়ী লৈ পেলাই বিজনেছ ষ্টাৰ্ট কৰিব তেওঁলোকে ভিডিঅ' সম্পূৰ্ণ চাব আৰু ইয়াৰ প্ৰাইভেট গাড়ীৰ যদি আৰু আপ টু ডেট লাগে কাৰ জ্ঞানত যাব তো ব্লগ আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আৰু ইয়াৰ পৰা যদি গাড়ী পাৰ্চেছ কৰে একবাৰ চাই ল'ব টেষ্ট ড্ৰাইভ লৈ ল'ব ভেৰিফাই কৰি ল'ব আৰু মোৰ পুৰণা ভিডিঅ' চাবৰ কাৰণে ওপৰৰ আই বাটনত যাব তো ব্লগ আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আৰু এখন কাৰণে চব গাড়ীৰ ডিটেইলছ আপোনালোকক দিওঁ তো আমাৰ লগত বিপিএন টাটা মটৰ্ছৰ পৰা বিকাশ আছে তেওঁ আমাক গোটেই গাড়ীৰ ডিটেইলছবিলাক দিব আগতে এড্ৰেছ জানি ল'ব লাগিব কোন জেগাত আছিলে এখন এড্ৰেছটো হৈছে আপোনাৰ যিটো বৰাগাঁও যিটো নেশ্যনেল ৰোড আছে যিখন এপ'লো নেশ্যনেল ৰোড চাই লওক একবাৰ আৰু তাৰ লগতে তো কাস্টমার লৈছিল গাড়িখন নতুন লৈছিল তো কিবা কাৰণত তেখাতে কিস্তিটো মিস কৰিছে তো ফাইনেন্সত আনিব লগা হৈছে গাড়িখন তো এটো টানা গাড়ি হয় সাক গাড়ি কোনোবা যদি কন্টেইনার বডি লাগে বুলিও ভাবে এখন কন্টেইনার বনায়ো চলাব পাৰিব তো সাক গাড়িখন গোটেইখিনি বডি সরি এভ্রিথিং ওকে হৈ আছে একো এটা প্ৰবলেম নাই গাহৰ এটা ইস্যু আছে অকল হেড গ্লাছটো চেঞ্জ কৰাই দিম আমি বাকী টুকটাক কিবা হেড গ্লাছ আছে এইবিলাক আমি কৰাই দিম গোটেইখিনি মিলাই কিনে গাড়িটোৰ প্ৰাইচ ৰখা হৈছে 3,20,000 টকা নতুনত কিমান মান যায় নতুনত এতিয়া বৰ্তমান আপোনাৰ এইটো এইটো গাড়ী কিন্তু একচুৱেলি পেট্ৰল হয় এই গাড়িটো নতুনত পেট্ৰল ল'লে মোটামুটি কাগজ পাতি কৰি আপোনাৰ 5,00,000ৰ ওপৰত যায় এতিয়া 3,50,000 তো এতিয়া বৰ্তমান 3,20,000 দি আছো গাড়ীটো তাৰ ওপৰত ডিস্কাউণ্ট এটা ডিস্কাউণ্ট হ'ব ন ওকে নেক্সট আছে এখন নেক্সট এখন আছে জিপ এক্সেল এখন আছে আপোনাৰ 18 গাড়ী গাড়ীখনৰ চাক বডি চডি চব কমপ্লিট ওকে হৈ আছে ভিতৰতো একো এটা কাম নাই গাড়ীখনৰ প্ৰাইচটো ৰখা হৈছে 160 তাৰ ওপৰত কিবা এটা ডিস্কাউণ্ট পাই যাব যদি আপোনাৰ থ্ৰীতে আহে ওকে 160 নতুনত 3,00,000 মান যায়নে নতুনত এইটো গাড়ী আপোনাৰ ফাৰ্ষ্টত 3,50,000 টকা আছিল বৰ্তমানটো এছ গোল্ড লৈছে এইটো নাই আচ্ছা এতিয়া 160 হয় হয় নেক্সট আছে বুলেৰো পিকআপ নেকি এখন ধুনীয়া গাড়ী আছে বুলেৰো পিকআপ কোন চনৰ এইটো হৈছে আপোনাৰ 2014-2014 মডেলৰ গাড়ী কিন্তু বৰ্তমান সময়ত এনেকুৱা হৈছে বুলেৰো মাৰ্কেটত প্ৰায় নেদেখা হৈছে তাৰমানে আমাৰ কিছুমান কাষ্টমাৰে যাই গ'লে গাঁৱে গাঁৱে ঘূৰি কিনে ৰাজস্থান পাৰ্টিয়ে লৈ যাছে এইবিলাক বুলেৰো তো আমাৰ অসমত প্ৰায় ছেকেণ্ড হেণ্ড গাড়ীবিলাক কমে দেখা যায় এতিয়া তো এইখন গাড়ীৰ প্ৰাইচটো ৰখা হৈছে আপোনাৰ 360,000 কাগজ পাতি এভ্ৰিথিং অকে পাব আৰু যদি পাৰ্টি ইয়াতে আহে গাড়ীখন চাই পচন্দ হয় তাৰ ওপৰত কিবা এটা ডিস্কাউণ্ট মিলাই দিয়া যাব গাড়ীখন 3,60,000ত বুলেৰো পিকআপ আহি যাব ন অ'কে 360 দি আপোনালোকে বুলেৰো পিকআপ লৈ যাব পাৰিব নেক্সট আছে এখন টাটা গোল্ড এইখনো আছে এছ গোল্ড এইখনো পেট্ৰল হয় পেট্ৰলটো চাওক গাড়ীখন চব টিপটপ হৈ আছে মাত্ৰ চকাবিলাক আমি দুই এটা যিটো বেয়া হৈছে চেঞ্জ কৰাই দিয়া হ'ব গাড়ীখনৰ এভ্ৰিথিং অকে হৈ আছে তো এইটো গাড়ী পেট্ৰল নে ডিজেল এখন এইখনো পেট্ৰলৰ গাড়ী হয় এইখন 21ৰ এইখন গাড়ীৰ প্ৰাইচটো ৰখা হৈছে 3,00,000 3,00,000 তাৰ পৰাও কিবা এটা ডিস্কাউণ্ট হৈ যাব অকে যদি পচন্দ 3,00,000ৰ পৰাও কমিব ন কমিব 3,00,000ৰ পৰাও কমিব নেক্সট আছে এখন মেগা এসি মেগা মেগা এক্সেল গাড়ীটো বডিটো অলপ লম্বা এইটো 8 ফুট লম্বা আছে বডিটো গাড়ীটো বডিটো দেখাই দিয়ক একেবাৰে ধুনীয়া হৈ আছে গাড়ীটো 1% বৰ্তমান কাম নাই আচ্ছা চকাকেইটা কিবা অলপ আছে এইটো মই কৰাই দিম যদি পাৰ্টিয়ে লৈ যায় ভাড়া এটা পায় সেইখিনি মাল লৈ যাব পাৰিব মাল চাল একেবাৰে লগত লৈ আচ্ছা তো সেইটো কাৰণে ধুনীয়া হৈ আছে গাড়ীখন গাড়ীখন হৈছে 19ৰ গাড়ী গাড়ীটোৰ প্ৰাইচটো ৰখাইছে 290 হয় নেগচিয়েবল তাৰ পৰাও কমিব নতুন প্ৰায় 5,50,000 টকাৰ ওপৰত যায় হয় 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 অ'কে নেক্সট আছে আৰু এখন কাগজ পাতি এভ্ৰিথিং অকে কৰি ইয়াৰ প্ৰাইচটো ৰখা হৈছে 3,80,000 টকা নেগচিয়েবল তাৰ পৰাও নেগচিয়েবল হৈ যাব যদি পাৰ্টি পচন্দ হৈ যায় 3,80,000ৰ পৰা নতুন প্ৰায় 5,50,000 নে এতিয়া নতুন গাড়ী এখন যুদ্ধ যদি ল'ব খোজে 1700 মডেল যিটো ওলাইছে সেইখন গাড়ীৰ কাগজ পাতি কৰি
একেবারে কমতলো 10 লাখ টাকা লাগিব ওকে নেক্সট কি গাড়ি আছে নেক্সট এখন আছে আপোনাৰ জিপ এক্সেল কোনখন হেখন ওকে এখন চাও 2018 ৰ জিপ এক্সেল হা গাড়ীখনৰ কাগজ পাতি ওকে কৰি হা এখন গাড়ি 1 লাখ 40 হাজাৰ টাকা দিয়া হৈ আছে 1 লাখ 40 হাজাৰ তাৰ ফ্ৰণ্টৰ পৰা একবাৰ দেখুৱাই দি আছো আমি তাৰ ভিতৰৰ সব সিটি সব ওকে আছে একো এটা বিশেষ কাম নাই গাড়ী হা ওকে ভিতৰো আমি একবাৰ দেখুৱাই দি আছো ইন্টেৰিয়ৰ চাইলক সব কন্ডিশনত আছে মানে ডাইরেক্ট ভাড়া মারিব পারিব ভাড়া মারিব পারিব এখন 1 লাখ 40 হাজার দিয়া আছে তারপরেও ডিসকাউন্ট এটা পাইব গাড়িখন ওকে এইখন হইছে 2021 এর বেসিক সর যোদ্ধা 1700 মডেল গাড়িখন আপোনাৰ ইমান ধুনিয়া হৈ আছে মাত্র গাড়িখন কাস্টমার লৈছিল লৈ কিনে বেছি দিন চলাব পাৰা নাই তো ফাইনেন্স আনিছে গাড়িখন তো ফাইনেন্সৰ পৰা আমি উঠাইছো গাড়িখন গাড়িখনৰ গুটেখিনি অকে হৈ আছে কাগজ পাতি এভ্ৰিথিং অকে হৈ আছে গাড়িখন যিদিনাখন আহিব সিদিনাখন লৈ যাব পাৰিব ওকে তো গাড়িটো এই গাড়িখন আমি চাই লওক রিফারেন্স করেও দিব পারিম ভিতরটা দেখাই দিও গাড়িটা একেবারে নতুন আর ইয়ার মধ্যে একো তফাত নাই বর্তমান কিমান দিব লাগিব রিফারেন্স এটা যদি রিফারেন্স যদি করো তো 5.5 লাখ পড়িব 5.5 লাখ রিফারেন্স কিমান দিব লাগিব ডাউন পেমেন্ট ডাউন পেমেন্ট তো আপনার মিনিমাম 1 লাখ 20 দিব লাগিব তো 1 লাখ 20 হাজার দিও এখন যোদ্ধা আই যাব নাকি হয় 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 1 লাখ 20 দি এখন যোদ্ধা লৈ যাব পারিব আপনা লোকে সকা গিরা 100% গুটে গিটা আছে তো নতুন অবস্থাতে মানে ফাইনেন্স টানিলে ওকে নেক্সট নেক্সট এখন আছে আপনার এসএক্স হুম এখন আছে আপোনাৰ 2018 গাড়ী হা গাড়ীখন গোটেই এভ্ৰিথিং অকৈ আছে চকা টকা বিলাক সব 70-80% আছে তো এখন গাড়ীৰ প্ৰাইচটো ৰখা হৈছে 240 2,40,000 হয় ওকে একবাৰ চাই লওক 2,40,000ত কেনেকুৱা গাড়ী পাব তাৰপৰা ডিস্কাউণ্ট পাই যাব হা কমিব ন তাৰপৰা এখন গাড়ীৰ আমি ডিস্কাউণ্ট এটা মিলাই দিম যদি আহে কাষ্টমাৰ বিলাক ওকে তাৰপিছত এখন আছে আপোনাৰ এসএইচটি এসএইচটি এখন হৈছে 2016ৰ গাড়ী হা তো গাড়ীখন আপোনাৰ কাগজ পাতি এভ্ৰিথিং কৰি 180 দি আছো 180 হয় আৰু কমিব ন তারপর আপোন সৈতেলে যিজন কাস্টমার আহে প্রত্যেকটো গাড়িত কিবা এটা ডিসকাউন্ট পাই যাব ওকে প্রত্যেকটা গাড়িত ডিসকাউন্ট পাবো না কিন্তু আপোনা আহার পিছত যদি রানিশন কই পছন্দ হবো তেতিয়া ডিসকাউন্ট কথা আলোচনা করা ওকে নেক্সট আৰু এখন গাড়ি আছে এখন ধুনিয়া গাড়ি আছে চার প্যাসেঞ্জার ম্যাজিকৰ প্ৰয়োজন আছে বর্তমান হ্যাঁ ভাড়াচাড়া মারিব রিজার্ভ সাব মারিব কারণে বা লাইনে চলাব কারণে তো গাড়িটো ব্রিথিং অকে আছে দেখাব পারে আপনাদের ভিতরতো গোটে অকে আছে গাড়িখনের কাগজ পাতি এভ্রিথিং করে এইখন গাড়ির প্রাইসটা রাখা হয়েছে 270 নতুন প্রায় 5 লাখের উপর নতুন এটা বর্তমান 7 লাখের উপর আছে তো এটা 2 লাখ এটা মই 270 দি আছো 2 লাখ তো সাক এখন মানে ভাড়া মারা গাড়ি স্টার্টিং হতে বহুত খিনি প্রফিট হয়ে যায় ন কম দামত ললে আর ভাড়া মারি আকো দি দিব পারে আপনার লই বেলেগ গাড়ি লব পারে পারিব পারি ওকে এ আসিলে আজির ভিডিও নেক্সট একটা ভিডিও খুনকাল লগ পাম যদি কমার্শিয়াল গাড়ি লাগে নাম্বার আই আছে কল করক নতুন একটা ভিডিওর কারণে অপেক্ষা করিব আর এই ভিডিও সর্বে ধন্যবাদ